তো আমার জেঠা হ্যালো আমার সকলো ম্যানেজমেন্ট তেওঁ কৰি আছে আৰু তেওঁৰ থাকাৰ কাৰণে মোৰ ইমানখিনি দিলে সম্ভৱ হৈছে এইটো মানে মানে মই চেষ্টা কৰি আছো হয় কব মোৰ ভিউৱাৰছৰ কাৰণে দুআষাৰ কব তো আশা কৰোঁ সকলোৱে প্ৰজেক্টটো চাই ভাল পাব নতুন পদক্ষেপ তো একদম বিগিনাৰ আশীৰ্বাদ কৰিব তো যিখিনি পাৰোঁ আমি আপোনালোকক ভাল এটা ভিডিঅ' দিব কাৰণে চেষ্টা কৰি আছোঁ তো সকলোৱে যাতে আমাক ছাপোর্ট কৰক যাতে আমি আৰু আগলৈ ভাল ভাল কাম দেখুৱাই যাব পাৰোঁ সেইটোৱে বাইদেউক ছাপোর্ট কৰক আমাৰ টীমটোক ছাপোর্ট কৰক গোটেইখিনিকে থেংক ইউ জেঠা